নমস্কার, আপুনি চাই আছে ফাইনেল রিপোর্ট। স্টুডিওত মই পূবালী শর্মা। প্রথমে দিছো এটা ব্রেকিং নিউজ। যোরহাটত কর্তব্যরত আরক্ষীক আক্রমণ করা হয়েছে। সমন দিবলৈ যোৱা লোকে আক্রমণ করেছে আরক্ষীক, আর এই ঘটনা সংঘটিত হয়েছে যোরহাটত। কর্তব্যরত আরক্ষীক আক্রমণ করেছে, সমন দিবলৈ যোৱা আরক্ষীক উপর্যুপরি প্রহার করা হয়েছে। মালৌখাত সংঘটিত হয়েছে ভয়ঙ্কর ঘটনা। রন্টু বরা নামৰ লোকজনের বিরুদ্ধে আক্রমণের অভিযোগ উত্থাপন হয়েছে। যোরহাটত আরক্ষী জওয়ানক আক্রমণ করা হয়েছে। কর্তব্যরত অবস্থাত আছিল আরক্ষী জওয়ানজন, আর তেনে সময়তে তেওঁক আক্রমণ করা হয়েছে। মালৌখাত এই ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। রন্টু বরা নামৰ লোকজনের বিরুদ্ধে আক্রমণের অভিযোগ উত্থাপন হয়েছে। প্রহার করার লগতে ফালি পেলোৱা হয়েছে আরক্ষীর পোশাক। আরক্ষী জওয়ান আর্জল হুসেইনক মারপিটও করা হয়েছে বলে জানিব পৰা গৈছে। পুলিবৰ আরক্ষী থানাত কর্মরত আফজল হুসেইন আর পবিত্র বরার ঘরত সমন দিবলৈ কৈছিল আফজলে। পুলিবৰ আরক্ষী নিজাববিয়াক রুজু করেছে একটা গোচর। এজন লোকে সমন দিবলৈ কৈছিল এজন লোকৰ ঘৰত, আৰু এজন আৰক্ষীয়ে সমন দিবলৈ গৈছিল এজন লোকৰ ঘৰত। তেনে সময়তে সেই সমন দিবলৈ যোৱা আৰক্ষীগৰাকীক আক্ৰমণ কৰা হৈছে বুলি জানিব পৰা গৈছে। পুলিবৰ থানাৰ আৰক্ষী আফজল হুসেইনক মারপিট কৰা হৈছে। পুলিবৰ থানাৰ পৰা এজন আৰক্ষী বিষয়া গৈছিল আমাৰ ঘৰলৈ। আমাৰ কেছ এটা আছিলে, গাড়ী কেছ এটা, বহুত দিনৰ আগতে মানে মানুহজনক মিছা কেছ এটাত ফচাইছিলে। এই কেছটোৰ সন্দৰ্ভত চেমন এখন দিবলৈ গৈছিলে আৰক্ষী বিষয়াজন। তাৰপিছত তেওঁৰ লগত আমি কথা বতৰা পাতি থাকোঁতে তেওঁ নিচা, যোনজন মানুহে আৰক্ষী বিষয়াজনৰ গাত হাত তুলিছে, তেওঁ মানে নিচা খাই আছিলে, বহুত নিচা খাই আছিলে। কি হ'ল কি হ'ল এনেকৈ সুধি মানে তেওঁ নিজে তেওঁ আৰক্ষী বিষয়াজনৰ গাত মানে এনেকৈ ঠেলা মাৰি দিছে। তই মোৰ লগত লাগিবি নেকি তেনেকৈ কৈ মানে তেওঁ মানে নিজেই তেওঁৰ লগত দন লাগি আছে। দন লাগি মানে হেলমেট পিন্ধি আছিলে, হেলমেটটো পেলাই দিলে। তাৰপিছত ছাইডৰ যিখিনি বেল্ট সেইখিনি টানি এজুৰি পেলাই দিলে। মানে মই আৰক্ষী পোচাকজন আহিছিলে পুলিবৰথানা এজন গুচলে চেপমন দিবলৈ। তাৰপিছত বেলেগ মানুহ এজন আহিলে, নামটো মই জানো, হেৰি চুলি বুলি কয় একে গাঁৱে। এজন আহিলে কি হ'ল বুলি সুধিলে। তাৰপৰা এইবাৰ থকা মোৰ হেৰি কৰি পিনি মাৰপিট কৰিলে আৰক্ষীজনক চকু আগতে। তাৰপিছত বেল হেৰি কৰিলে, মই এৰাই দিছোঁ, গাড়ী চাড়ী হেৰি গৈছে, চাৰ্ট ফেলিলে। তাৰপিছত মই আঁতৰাই দিছোঁ। এতিয়া মোক নামটো ক'বলৈ মনাই গৈছে, মোৰ নামটো ক'লে দিগদাৰ হ'ব বুলি কৈছে। মোৰ নামত আহিছিলে পৰীক্ষা, তাৰপৰা মোক এতিয়া ভামুকি দিছে মাৰিম বুলি যদি নামটো কৈ দিলে। আফজল হুসেইন নামৰ এজন আৰক্ষী জোৱান আক্ৰমণৰ বলি হ'বলগীয়া হৈছে এজন লোকৰ। আৰু এই সন্দৰ্ভত আমি সবিশেষ জানিবলৈ ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে। গৌতম, এজন আৰক্ষীক আক্ৰমণ কৰা হৈছে সমন দিবলৈ যোৱাৰ সময়তে, কিহৰ বাবে আৰক্ষীগৰাকীক আক্ৰমণ কৰা হৈছে, কি আছে সবিশেষ? হয় নিশ্চয়কৈ পূবালী চক, পুলিবৰ যিটো অঞ্চল আছে সেই পুলিবৰ থানাৰ অধীনস্থ বহু অঞ্চলতে আমি এনেধৰণৰ ঘটনা দেখিবলৈ পাইছো যে অপৰাধীৰ আৰু একাংশ এনেধৰণৰ সুৰাপাৰীৰ লোকৰ হাব হিচাপে পৰিগণিত হৈ আহিছে। কিয়নো ইয়াৰ পূৰ্বেও আজিৰ পৰা প্ৰায় এবছৰ পূৰ্বে চোকা অস্ত্ৰৰে ডিউটিত যোৱা আৰক্ষী গাড়ীত আক্ৰমণ কৰা হৈছিলে আন এখন গাঁৱত। আৰু আজি সমন দিবলৈ যিজন আৰক্ষী লোক সেই পৰিয়ালটোৰ কাষলৈ গৈছিলে, তেওঁলোকৰ সৈতে ভালদৰে কথা পাতি থকা অৱস্থাত এজন সুৰাপাৰী লোক আহি নিজে সেই আৰক্ষী লোকজনৰ সৈতে, আৰক্ষী কনষ্টেবলজনৰ সৈতে কাজিয়াত লিপ্ত হৈ তেওঁক আক্ৰমণ কৰিছিলে। যিজন লোকৰ হয়তো এই ঘটনাটোৰ সৈতে বা সেই সমনৰ সৈতে কোনো সম্পৰ্কই নাছিলে। আৰু ইতিমধ্যে যিসকল যাৰ ঘৰত সমন দিবলৈ গৈছে তেওঁলোকে জনোৱা মতে যে সেই লোকজনে উপজাচি আহি তেওঁ নিচাসক্ত অৱস্থাত আছিলে আৰু নিচাসক্ত অৱস্থাত আৰক্ষী লোকজনৰ সৈতে কাজিয়াত লিপ্ত হবলৈ নিজে চেষ্টা কৰি তেওঁ আক্ৰমণ কৰিছিলে। গতিকে এনেধৰণৰ বহু লোক আছে যি এনেধৰণৰ সুৰাপান কৰি সমাজত বিভিন্ন সময়ত অশান্তিৰ সৃষ্টি কৰি আহিছে। আৰু আজি যেনিবা সেই তেনে এজন লোকৰ দ্বাৰা আৰক্ষী লোক অপদস্থ হ'ব লগা হয়। ইতিমধ্যে পুলিবৰ আৰক্ষীয়ে এই বিষয়টোক লৈ ইতিমধ্যে গোচৰ ৰুজু কৰিছে, নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে। আৰু হয়তো আজি নিশাৰ ভিতৰতে বা অতি শীঘ্ৰেই যিজন লোকে এনেধৰণে আৰক্ষীক আক্ৰমণ কৰিছিলে তেওঁ কৰায়ত্ব কৰি আইনগত ব্যৱস্থা গ্ৰহণ কৰিব বুলি আমি জানিব পাৰিছো। পূবালী, হয়, যিহেতুকে আৰক্ষীৰ জোৱানজনক আক্ৰমণ কৰা হৈছে তেওঁৰ অৱস্থা বৰ্তমান কেনেকুৱা? হয়, যিহেতু তেওঁক গতা মাৰি বা তেওঁক গতা মাৰি তেওঁক সাধাৰণভাৱে আক্ৰমণ কৰা হৈছিলে হাতেৰে, গতিকে তেওঁ সিমান তেওঁ আক্ৰমণ গুৰুতৰ নহয়। কিন্তু যিহেতু এজন কৰ্তব্যৰত আৰক্ষী
কর্মী যেতিয়া এখন সমন দিবলে গৈছিলে আর যার তাত সমন দিবলে গৈছে তেওঁলোকৰ সৈতে সৌহার্দ্যপূর্ণভাবে কথা বার্তা বার্তালাপ করে থাকা অবস্থাতে এই লোকজনে ফুরা পাই লোকজন আহি আরক্ষী যুবানজনের সঙ্গে প্রথমে বাক বিতণ্ডাত লিপ্ত হয়ে তেওঁক আক্রমণ করে আর অবস্থা সুস্থির আরক্ষী লোকজনের আর যেহেতু কর্তব্যরত অবস্থাত আরক্ষী এনে ধরনের এজন ফুরা পাই লোকে আক্রমণ করেছে গতি এই সন্দর্ভত ইতিমধ্যে গোচর রুজু হয়েছে আর অতি শীঘ্রে আরক্ষীয়ে ব্যবস্থা গ্রহণ করব বলে আমি হয় গৌতম বৰা, আপোনাক ধন্যবাদ জনাইছো সমগ্র বিষয় সন্দৰ্ভত আমাক সবিশেষ জনোৱাৰ বাবে। আৰু এনেদৰে এজন আৰক্ষীৰ জোৱান আক্ৰমণৰ বলি হবলগীয়া হৈছে, কৰ্তব্যৰত অৱস্থাত আছিল তেওঁ আৰু এজন লোকৰ ঘৰত সমন দিবলৈ কৈছিল, তেনে সময়তে উপৰ্যুপৰি প্ৰহাৰ কৰা হৈছে আৰক্ষী জোৱানজনক। গুৱাহাটী বিশ্ববিদ্যালয়ত মাৰ্কশ্বীট কেলেংকাৰীয়ে তোলপাৰ লগাইছে ৰাজ্যৰ শিক্ষা খণ্ডক। ধনৰ বাবদ নম্বৰ বৃদ্ধি কৰাৰ অভিযোগ উত্থাপন হৈছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে। ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ত মাৰ্কশ্বীট কেলেংকাৰীৰ মূল অভিযুক্ত। বৰপেটাত এই মন্তব্য কৰিছে স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটী বিশ্ববিদ্যালয়ত মাৰ্কশ্বীট কেলেংকাৰী হৈছে আৰু কম্পিউটাৰ ছিষ্টেম চলোৱাৰ দায়িত্ব থকা লোকে ধন লৈ একাংশ শিক্ষার্থীর নম্বর পড়াই দিয়ার অভিযোগ উত্থাপন করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ইতিমধ্যে পোহর আহিছে মার্কশিট কেলেঙ্কারি জড়িত ছটাক ঘটনা। মুখ্যমন্ত্রীর নির্দেশের পিছতে আরক্ষীর সিআইডিয়ে যুতীয়াভাবে আরম্ভ করেছে তদন্ত। বরপেটা রোডর গণেশলাল চৌধুরী মহাবিদ্যালয়ের আজিজুল হক নামের স্নাতকর ষষ্ঠ ষাণমাসিকর ছাত্রীগীর নম্বর জালিয়াতি ধরা পেলাইছিল মহাবিদ্যালয় কর্তৃপক্ষ। পিছে অভিযুক্ত আজিজুল হকক আটকর পরিবর্তে সমগ্র ঘটনাত গাব দিয়ার চেষ্টা চলাইছিল বরপেটা আরক্ষী। অবশ্যে সমগ্র ঘটনাত মুখ্যমন্ত্রী হস্তক্ষেপ করার পিছতে বরপেটা আরক্ষী তৎপরভাবে তদন্ত আরম্ভ করেছে। জিলাখনত সংঘটিত হয়েছে কেইবাটাও মার্কশ্বীট কেলেঙ্কারী ঘটনা আর সেই কেলেঙ্কারী ঘটনাও ধরা পেলাবলে সক্ষম হয়েছে বরপেটা আরক্ষী। গুৱাহাটী বিশ্ববিদ্যালয়ের দরে অন্য বিশ্ববিদ্যালয়তো মার্কশ্বীট কেলেঙ্কারী সংঘটিত হওয়ার আশঙ্কা ব্যক্ত করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। জিএলসি কলেজৰ মাৰ্কশ্বীটৰ ঘটনাটো যোৱা সাত দিন ধৰি মূল পৰ্যায়ত ইয়াক বিশ্লেষণ কৰি থকা হৈছে। ইয়াত যি ধৰণে ঘটনাটোৰ তথ্য পোহৰলৈ আহিছে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো মাৰ্কছৰ ছিষ্টেম আছে, এটা কম্পিউটাৰ ছিষ্টেম আছে, এই কম্পিউটাৰ ছিষ্টেম যিসকলক চলাব দায়িত্ব দিয়া হৈছে তেওঁলোকে লৰা ছোৱালীৰ পৰা পইচা লৈ মাৰ্কছটো বঢ়াই দিয়ে। আৰু বৰপেটা জিলাত ছয় সাতটা ঘটনা পোহৰলৈ আহিছে আৰু এই ঘটনাৰ মুখ্য যিগৰাকী আৰোপী তেওঁক যোৱাকালি পুলিচে গ্ৰেপ্তাৰ কৰিছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ লগত কথা পাতিবৰ কাৰণে পুলিচৰ উচ্চপদস্থ বিষয়াসকলক পঠিয়াম। তেওঁলোকৰ ছিষ্টেমটো এনেকুৱা যে সাধারণ অপারেটর এজনেও নম্বরটো বদলাই দিব পাৰে। কিমানো নম্বর বদলাইছে হয়তো হিসাব নাই, কারণ আমি দেখা পাইছো যে ব্যাংক একাউন্টত কলগেছিয়া আৰু এই অঞ্চলৰ ন দশজন কেতনা লোকক মিলাবি এতিয়ালৈকে ছয়জন লোক আপোনালোকে গম নাপায়। এইটো আমি খুব গভীরভাবে তদন্ত করছো। এজনের ঘটনা পোহৰলৈ আহিলে এতিয়া আমি ছয়জন ব্যক্তিক পালো আৰু মুখ্য আৰোপীগৰাকীক এতিয়া আমি গ্ৰেপ্তাৰ কৰিছোঁ। তেওঁক জেৰা কৰাৰ পিছত আৰু বহুত ল'ৰা ছোৱালীৰ নাম আমি পাম যোনে নম্বৰ বঢ়াই লৈছে। গুৱাহাটী বিশ্ববিদ্যালয়ত হৈ থকা এই ঘটনাটো আন বিশ্ববিদ্যালয়তো হৈ থাকিব পাৰে, বিষয়টো গভীৰ। শিক্ষামন্ত্ৰীগৰাকীক মই এতিয়ালৈকে কোৱা নাছিলোঁ, তদন্ত চলি আছিলে কাৰণে, কিন্তু এতিয়া মোক CID-য়ে জনাইছে যে মুখ্য আৰোপীজনক গ্ৰেপ্তাৰ কৰা হৈছে আর বিষয়টো বৰপেটা পুলিচ আৰু CID-য়ে যৌথভাৱে তদন্ত কৰি আছে। ইফালে গুৱাহাটী বিশ্ববিদ্যালয়ৰ মাৰ্কশ্বীট কেলেংকাৰীত জড়িতৰ অভিযোগত এজনক আটক কৰা হৈছে। ধুবুৰীৰ পৰা এজনক আটক কৰিছে বৰপেটা আৰক্ষীয়ে। আৰক্ষীৰ জালত ধুবুৰীৰ দুই নম্বৰ ৱাৰ্ডৰ শিৱতোষ মাহাতো নামৰ লোকজন, ধৃত শিৱতোষ ধুবুৰী আইন মহাবিদ্যালয়ৰ কনিষ্ঠ কম্পিউটাৰ সহায়ক। ধুবুৰী থানাত উপস্থিত হয় বৰপেটা আৰক্ষীৰ বিশেষ দল। ধুবুৰী সদৰ থানাত জেৰা চলাই বৰপেটালৈ লৈ অনা হৈছে শিৱতোষক। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত CID আৰু বৰপেটা আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে তৎপৰ হৈছে আৰক্ষী আৰু তাৰ পাছতে এজন লোকক আটক কৰা হৈছে আৰু এইজন হৈছে ধুবুৰী আইন মহাবিদ্যালয়ৰ কম্পিউটাৰ সহায়ক।
ইতিমধ্যে এজনক আটক করা হয়েছে মার্কশিট কেলেঙ্কারির জড়িত থাকার সন্দেহ প্রকাশ করা হয়েছে অভিযোগ উত্থাপন হয়েছে তেওঁৰ বিরুদ্ধে এইজন হয়েছে ধুবুরী আইন মহাবিদ্যালয়ের কনিষ্ঠ কম্পিউটার সহায়ক আর এই লোকজনও সমগ্র যে জালিয়াতি সমগ্র যে কেলেঙ্কারি সেই কেলেঙ্কারিরে জড়িত থাকার অভিযোগ উত্থাপন হয়েছে যেহেতুকে মুখ্যমন্ত্রীর নির্দেশের পাছতেই তৎপরতা গ্রহণ করেছে আরক্ষী তার পাছতে বরপেটা আরক্ষীকে উপস্থিত হয়েছিল ধুবুরীত ধুবুরী থানাতে এই লোকজনক জেরা চলায় আরক্ষী আটক করেছে বরপেটা আরক্ষী আটক করেছে শিবতোষ মাহাতো নামৰ এইজন লোকক আর তার পাছতে বরপেটালে লৈ অনা হয়েছে এইজন লোকক মুখ্যমন্ত্রীর নির্দেশের পাছতে কঠোর হয়েছে অসম আরক্ষী গুৱাহাটী বিশ্ববিদ্যালয়ত মার্কশিট কেলেঙ্কারি সংঘটিত হওয়ার অভিযোগ উত্থাপন হয়েছে ধনের বিনিময়ত একাংশ ছাত্র ছাত্রীক নম্বর পড়াই দিয়ার বিস্ফোরক তথ্য পোহরে আহিছে আর এই বিস্ফোরক তথ্য খুদ মুখ্যমন্ত্রীয়ে প্রকাশ করেছে মুখ্যমন্ত্রী কেবল এইখানে কথাই প্রকাশ করা নাই মুখ্যমন্ত্রী আন একটা কথা প্রকাশ করেছে যে এই ঘটনার সঙ্গে জড়িত আন ছটা ঘটনাও পোহরে আহিছে ইতিমধ্যে ইফালে মুখ্যমন্ত্রীর মন্তব্যের পাছতে মার্কশিট খেলিমেলিক লৈ প্রতিক্রিয়া প্রকাশ করেছে গুৱাহাটী বিশ্ববিদ্যালয়ের উপাচার্যই মার্কশিট খেলিমেলির কথা উপাচার্য গৰাকী কোনোৱে অবগত করা নাই মার্কশিট এখন কোনোবাই পিডিএফ ফাইলত উলিয়াই ব্যবহার করব পাৰে বৰপেটাত যিসকলে জালিয়াতি করেছে আইনের প্রক্রিয়াত শাস্তি পাইছে 2021 বর্ষত যিসকল ছাত্র ছাত্রীর নাম ভর্তি করেছিল সেই সকল ছাত্র ছাত্রী আইএমএসর লগত কোনো সম্পর্ক নাই বলে জানাইছে উপাচার্য গৰাকীয়ে এওঁলোকক আমি ফেজ আউট কৰি আহিছোঁ তাৰমানে কেতিয়াও কিন্তু যেতিয়া তথাপি তেওঁলোকে এইটো চান্স পাইছে এইবাৰ লাষ্ট এক্সামিনেশ্যন কাৰণ এইখিনি ষ্টুডেণ্টৰ বৰ্তমান যিখিনি ষ্টুডেণ্ট ছিক্স ছেমেষ্টাৰ তেওঁলোকৰ গোটেইখিনি ৰেকৰ্ড তেওঁলোকৰ লগত আছে গতিকে এই যাতে ষ্টুডেণ্টখিনি ভৱিষ্যতৰ কথা ভাবি আমি তেওঁলোকৰ লগত আছিলোঁ আমাৰ ফালৰ ষ্ট্ৰিক্ট মেজাৰ লৈছে আমি বহুত মাজে মাজে ৰিভিউ মিটিং পাতিছোঁ তেওঁলোকৰ শ্বৰ্টফল কিছুমান আইডেণ্টিফাই কৰি কাৰণ মাজে মাজে অন্য কিছুমান কথাও তেওঁলোকৰ এগেইনষ্টত ওলাইছে আমি মিটিং পাতি বা ডিছকাশ্যন কৰি তেওঁলোকৰ অথৰিটিক মাতি আনি আমি সব কাম কৰিছোঁ কিন্তু তেওঁলোকেতো নিজকে এটা ইণ্ডিয়ান গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অৰ্গেনাইজেশ্যন বুলি ডিমাণ্ড কৰে আই টি আই লিমিটেড তেওঁলোকে ইনভল্ভ আছিলে যিহেতু গোটেই ঘটনাটোত গতিকে এইটো এটা এনকোৱাৰী হৈছে মই খুব ভাল পাইছোঁ এটা প্ৰপাৰ এনকোৱাৰী হ'ব লাগে আৰু এইটো আমাৰ ফালৰ পৰা যিহেতু কিছুমান এনকোৱাৰী কৰাটো বহুত এটা সম্ভৱ নহয় কিছুমান লেভেলত গতিকে চি আই ডি যেতিয়া ইনভল্ভ হৈছে অসম চৰকাৰে যেতিয়া গুৰুত্ব দিছে মই ভাল পাইছোঁ মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি কথা কৈছে মই সেইখিনিক আদৰণি জনাইছোঁ কাৰণ এইটো কেতিয়াও হ'বলৈ দিব নোৱাৰি যিহেতু গুৱাহাটী বিশ্ববিদ্যালয়ে আমি এটা উন্নয়নৰ ফালে গৈ আছে বুলি মই ভাবোঁ আমি নাকৰ এছেছমেণ্ট এতিয়া হৈ আছে আমি ভাবোঁ যে বিশ্ববিদ্যালয়খনত যাতে কোনো এনেকুৱা ধৰণৰ ত্ৰুটি বা এনেকুৱা ধৰণৰ শিথিলতা কিবা থাকিব নালাগে সেইটো কাৰণে আমি আমাৰ ফালৰ পৰা যিখিনি এনকোৱাৰী হৈছে তাত আমি আমাৰ ফালৰ পৰা সম্পূৰ্ণ সমৰ্থন আমি আগবঢ়াম সমৰ্থ কোঅপাৰেশ্যন আমি দিম আৰু যাতে এনেকুৱা ঘটনা পুনৰাবৃত্তি নহয় এইটোৰ প্ৰতি আমি নিজেও সচেষ্ট হ'ম আৰু আমি সকলো সংশ্লিষ্ট সকলোৰে প্ৰতি অনুৰোধটো জনাইছোঁ এইটো মাই থান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল মন্ত্ৰীসভা সম্প্ৰসাৰণৰ সমান্তৰালভাৱে অসম বিধানসভাৰ অধ্যক্ষৰ পদো সলনি হোৱা দেখে অৰ্থাৎ বিটিচি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসম বিধানসভাৰ অধ্যক্ষৰ পদ সলনি হ'ব দেশৰ নিৰ্বাচনী ফলাফলৰ পিছত সলনি হ'ব লৈছে অসমৰ ৰাজনৈতিক সমীকৰণ প্ৰথমে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ মন্ত্ৰীসভা সম্প্ৰসাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত স্থান পাব তিনিগৰাকী নতুন মন্ত্ৰীয়ে নতুন মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ সমান্তৰালকৈ সলনি হ'ব অসম বিধানসভাৰ অধ্যক্ষ অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ আসনত বহিব নতুন অধ্যক্ষ নীটৰ প্ৰশ্নকাকত ফাদিল কাণ্ডত পুনৰ দুজনক গ্ৰেপ্তাৰ কৰিছে চি বি আই হাজাৰীবাগৰ এখন স্কুলৰ অধ্যক্ষ আৰু উপাধ্যক্ষক গ্ৰেপ্তাৰ কৰিছে চি বি আই অ' এছ চি স্কুলৰ অধ্যক্ষ ডক্টৰ এছাউল হকক গ্ৰেপ্তাৰ উপাধ্যক্ষ ইমতিয়াজ আলমকো গ্ৰেপ্তাৰ কৰিছে চি বি আই এন টি এৰ চহৰ সমন্বয়ক আছিল ধৃত দুই অধ্যক্ষ আৰু উপাধ্যক্ষ যিহেতুকে চি বি আইক অৰ্পণ কৰা হৈছে সমগ্ৰ কেলেংকাৰীৰ যি তদন্ত সেই তদন্ত চি বি আইক অৰ্পণ কৰা হৈছে আৰু চি বি আইক এই তদন্ত হস্তান্তৰ কৰাৰ পাছতেই তৎপৰতা গ্ৰহণ কৰিছে চি বি আই তীব্রভাবে তেওঁলোকে অভিযান চলাইছে আৰু ইতিমধ্যে কালির দিনটো দুজনক গ্রেপ্তার করা হয়েছিল আর আজিও পুনৰ দুজনক গ্রেপ্তার কৰিবলৈ সক্ষম হৈছে চি বি আই
ইফালে নিট পরীক্ষাক লৈ উত্তাল হৈ পৰিল সংসদৰ মজিয়া বিৰোধীয়ে আজিৰ অধিবেশনত নিট পৰীক্ষাৰ কেলেংকাৰীৰ বিষয় উত্থাপনৰ দাবী জনাইছিল কিন্তু বিৰোধীয়ে বিচৰা ধৰণে নহল দাবী পূৰণ তাৰ বিপৰীতে সংসদীয় নিয়মৰ দুহাই দি মেডিকেল প্ৰৱেশ পৰীক্ষাৰ অনিয়ম সন্দৰ্ভত লোকসভাত আলোচনা কৰিবলৈ বিৰোধীক অনুমতি নিদিলে অধ্যক্ষ ওম বিৰলাই যাৰ বাবে শাসক বিৰোধীৰ বাক যুদ্ধত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় লোকসভা অধিৱেশনৰ মাজত অধিৱেশনত ছাত্ৰ ছাত্ৰীসকলৰ বাবে ন্যায়ৰ দাবী জনালে সাংসদ গৌরব গগৈও এই ঘটনার পাছতে এক জুলাইলৈকে স্থগিত রখা হয়েছে লোকসভার অধিবেশন মে ফির আগ্রহ কর রা হুম মাননীয় সদস্যগণ হর বিষয়ে হর মুদ্দে পর রাষ্ট্রপতি অভিভাষণ পর আপ চর্চা কর সকতে হ্যাঁ আর সরকার সে ভি অপেক্ষা করুঙ্গা কি আপকে উঠায়ে গে মুদ্দে পর সরকার জবাব দেগি माननीय आइटम नंबर फोर श्री अर्जुन राम मेघवाल जी धन्यवाद अध्यक्ष जी मैं लोकसभा की संशोधित कार्य सूची के क्रम संख्या चार पर अंकित दस्तावेज जो मेरे नाम के आगे उल्लेखित है आपकी अनुमति से सदन के पटल पर रखता हूं धन्यवाद आइटम नंबर फाइव श्री महासचिव Sir, I beg to lay on the table a copy of New Direction 116A, Hindi and English version, issued by the Speaker under the rules of procedure and conduct of business in Lok Sabha. Maananiya Sadasyagan, aap sab varishth sadasya hain. Rashtrapati abhibhashan ke beech mein kabhi sthagan prastavon ko nahi liya jata. इसलिए हम फिर से कहना चाहते हैं सरकार किसी भी मुद्दे पे चर्चा करने के लिए तैयार है लेकिन नियम के तहत होना चाहिए। आदरणीय स्पीकर महोदय ने बहुत ही अच्छी तरीके से बात बताया कि जो जो मुद्दे विपक्ष के नेता उठाने चाहते हैं अपने समय जो तय किया है उस समय पूरा बात रख सकते हैं क्योंकि तीन दिन का चर्चा है। प्रेसिडेंशियल एड्रेस का मोशन ऑफ थैंक्स का थ्री डेज चर्चा का तय किया गया है। तीन दिन में अपने बातों को विस्तार से रख सकते हैं और हमने सरकार की तरफ से बताया कि हर मुद्दे जो भी उठाएंगे उसका हम विस्तृत रूप से जानकारी देंगे सदन में बात रखेंगे। सदस्यों को हम फिर से भरोसा में लेकर के आगे भी हम भरोसा देते हैं कि सरकार चर्चा के लिए हमेशा तैयार है लेकिन सदन को रोक करके सदन को चलने नहीं देने का जो रवैया अपनाया है ये कांग्रेस पार्टी ने सही नहीं किया है और परंपरा को तोड़ने का जो काम कांग्रेस ने किया है मैं उसका खंडन करता हूं और ऐसा दोबारा नहीं होना चाहिए इसका भी मैं अपील करता हूं। द फर्स्ट ऑफ कोर्स इज नीट वेयर यू हैव ब्लैक्स ऑफ स्टूडेंट्स इंपैक्टेड एज अ रिजल्ट ऑफ द पेपर लीक। Second is that those criminal laws which are to be implemented from the 1st of July 2024. So an adjournment notice had been given on NEET by the India Alliance partners. I had specifically given a notice with regard to the criminal laws that their implementation must be stopped. It's unfortunate that it was not discussed. কাইলৈ বাৰবাডোছত টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ দখলৰ যুঁজ। ৰোহিত বাহিনীৰ সন্মুখত নামিব মাৰ্কৰাম বাহিনী। ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ হাই ভল্টেজ ফাইনেলক লৈ উৎকণ্ঠিত হৈ পৰিছে ক্ৰিকেট বিশ্ব। এফালে 2007ৰ টি টুৱেণ্টিৰ বিশ্ব চেম্পিয়ন আনফালে ক্ৰিকেট বিশ্বকাপৰ ইতিহাসত প্ৰথমবাৰলৈ ফাইনেলত প্ৰৱেশ কৰা দক্ষিণ আফ্ৰিকা। ইংলেণ্ডৰ বিৰুদ্ধে 2022ৰ ছেমিৰ পুতক তুলি টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেলত তৃতীয়বাৰলৈ প্ৰৱেশ কৰিছে টীম ইণ্ডিয়াই। 2007ত টি টুৱেণ্টি বিশ্ব চেম্পিয়ন হোৱা ভাৰত 2014ত হৈছিল ৰাণাৰ্ছ আপ। 17 বছৰ পিছত পুনৰ টি টুৱেণ্টি বিশ্বকাপৰ চেম্পিয়ন হোৱাৰ পথ তেওঁলোকৰ প্ৰশস্ত হৈছে। 2007ৰ পুনৰাবৃত্তি ঘটাব পাৰিবনে 2024ৰ টি টুৱেণ্টি বিশ্বকাপত হট ফেভৰেট হৈ থকা মেন ইন ব্লুৱে ইয়াক লৈ এতিয়া চলিছে জল্পনা কল্পনা।
চলিত টি টুৱেণ্টি বিশ্বকাপত এখনো মেচত পৰাজয়ৰ সন্মুখীন হোৱা নাই দুয়োটা দল। বিৰাট কোহলি, ডোণ্ট ইভেন টক অবাউট বিৰাট কোহলি, হি ইজ এ ওৱান্স ইন এ লাইফ টাইম প্লেয়াৰ, হি ইজ হিউমন, হি উইল হেভ থ্ৰী অৰ ফ'ৰ বেড গেমছ, বাট আইভ গট মাই ফিংগাৰ্ছ ক্ৰছড ফৰ হিম ইন দ্য ফাইনেল, দে উইল নট মেক এনি চেঞ্জেছ, দেট ইজ ৰোহিত শৰ্মাৰ লিডাৰশ্বিপ ষ্টাইল, এণ্ড দে অল ইট উইল বি দ্য চেম টীম, এণ্ড টু বি অনেষ্ট দ ইজ ন' নীড, ৰাহুল দ্ৰাবিড় আমাৰ সময় কোচ, কেপ্টেইন ৰোহিত শৰ্মা আমাৰ সময়, চ' আই উইচ টু উইন ইট টুমৰ, কল জিতে বস এই চাহে, মাৰ্কছ কা জৰুৰত নাই, কল জিতে বস এই কাফি হ'গা, উনকে লিয়ে ভী বহুত বড়া দিন হ'য়, 92 মে জব ৱো ৱাপছ আয়ে থে ইণ্টাৰনেশ্যনেল ক্ৰিকেট মে, মে উস টীম মে থা, ভাৰত কে সব সাথ জব ৱো ইডেন গাৰ্ডেনছ মে খেলে পহলা মেচ, মে তব 17 সাল কা থা, 18 সাল কা থা, ফাৰ্ষ্ট টাইম আই গট এন অপৰচুনিটি টু বি ইন দ্য ইণ্ডিয়ান টীম, ইয়েস, ক্লাইভ ৰাইচ ৱাজ কেপ্টেইন, দে আৰ এ গ্ৰেট ক্ৰিকেটিং নেচন। সুদীৰ্ঘ 10 বছৰ অন্তত টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিছে টীম ইণ্ডিয়াই। 2007ত ধোনীৰ নেতৃত্বত ভাৰতে জয় কৰিছিল টি টুৱেণ্টিৰ খিতাপ। 2013ত ধোনীৰ নেতৃত্বত ভাৰতে দখল কৰিছিল চেম্পিয়নছ ট্ৰফি। 2013ৰ পৰা কোনো ICC প্ৰতিযোগিতাৰ খিতাপ দখল কৰা নাই ভাৰতে। 2014ৰ টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেলত শ্ৰীলংকাৰ হাতত পৰাস্ত হৈছিল টীম ইণ্ডিয়া। 2015ৰ ODI ছেমিফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত 95 ৰাণত পৰাস্ত হৈছিল টীম ইণ্ডিয়া। ইফালে 2016ৰ টি টুৱেণ্টি বিশ্বকাপৰ ছেমিফাইনেলত ৱেষ্ট ইণ্ডিজৰ হাতত পৰাস্ত হ'বলগীয়া হৈছিল ভাৰত। 2017ৰ চেম্পিয়ন ট্ৰফিৰ ফাইনেলত পাকিস্তানৰ হাতত পৰাস্ত হৈছিল ভাৰত। 2019ৰ বিশ্বকাপৰ ছেমিফাইনেলত নিউজিলেণ্ডৰ হাতত পৰাস্ত হৈছিল টীম ইণ্ডিয়া। 2021ৰ টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত নিউজিলেণ্ডৰ হাতত পৰাস্ত হৈছিল ভাৰত। 2021ৰ টি টুৱেণ্টি বিশ্বকাপৰ গ্ৰুপ পৰ্যায়তে বাহিৰ হৈছিল টীম ইণ্ডিয়া। ইফালে 2022ৰ টি টুৱেণ্টি বিশ্বকাপ ছেমিফাইনেলত ইংলেণ্ডৰ হাতত পৰাস্ত হৈছিল ভাৰত। 2023ৰ এদিনীয়া বিশ্বকাপৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হৈছিল ভাৰত। কিন্তু 17 বছৰৰ অন্তত এইবাৰ ভাৰতৰ হাতত টি টুৱেণ্টি বিশ্বকাপ জয়ৰ সোণালী সুযোগ। বঙাইগাঁও পঞ্চায়ত সচিব হত্যাকাণ্ডত এজনক গ্ৰেপ্তাৰ। আৰক্ষীৰ জালত চিপনচিলা পঞ্চায়তৰ সভানেত্ৰীৰ স্বামী। সোধা পোছাৰ অন্তত জৰ্জবৰ বড়োক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। জৰ্জবৰৰ পত্নী পঞ্চায়ত সভানেত্ৰীকো কৰিছিল জেৰা। গুলীয়াই হত্যা কৰিছিল চিপনচিলা পঞ্চায়তৰ সচিব চন্দ্ৰকান্ত দাসক। কাঁচিডোবাত চাহৰ দোকানৰ সন্মুখত গুলীয়াই হত্যা কৰা হৈছিল পঞ্চায়ত সচিবগৰাকীক। আৰু অৱশেষত পঞ্চায়ত সচিবগৰাকীক হত্যা কৰা এইজন জৰ্জবৰ বড়োক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। বহু সময় ধৰা জেৰাৰ অন্তত জৰ্জবৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। To my thun still not.